ট্রেডিংৰ নামত মুছলপুৰত 100 কোটিৰ কেলেংকাৰী হাজার হাজার লোকৰ পৰা 100 কোটি টকা লুটি পলাল একালত পান তামুলৰ দোকান দিয়া মহিলা নাম মাইনাও ব্ৰহ্ম একালত পান তামুলৰ দোকান দিয়া মাইনাৱে 8 বছৰ পূৰ্বৰে পৰা আৰম্ভ কৰিছিল ধনৰ লেনদেন ট্রেডিংৰ ধন বিনিয়োগ কৰাৰ ৰূপ দি হাজার হাজার লোকক জালত পেলাইছিল এগৰাকী মাইনাও ব্ৰহ্মই দেখাত হাইলাখ লক্ষীহেন মাইনাৱে দোকানত বহি এনেদৰে নগদ ধন লৈছিল বিনিয়োগকাৰীৰ পৰা সৌভাগ্যক্ৰমে বান্দিলে বান্দিলে মাইনাৰ হাতত টকা তুলি দিওঁতে বিনিয়োগকাৰীয়ে মোবাইলত বন্দী কৰি থৈছিল এই দৃশ্য যি দৃশ্য এতিয়া এজাহাৰৰ সৈতে সংলগ্ন কৰি ভুক্তভোগীয়ে দাখিল কৰিছে মুছলপুৰ থানা মাইনাও ব্ৰহ্ম বুলি নাম পশ্চিম বাংনাবাৰী গাঁৱৰ হয় তেখেত তাৰমানে আমাৰ এই গোটেই মানে মুছলপুৰ অঞ্চলৰ বিভিন্ন গাঁৱৰ ৰাইজবিলাকৰ পৰা বিভিন্ন কথাৰে প্ৰলোভন এনেকৈ দি পেলাই তাৰমানে আমাৰ পৰা পইচা বহুতখিনি পইচা তাৰমানে আমি ভাবিব নোৱাৰোঁ তাৰমানে 100 কোটিৰো অধিক তাৰমানে এনেকৈ দিম কিবা দিম এনেকৈ এইবিলাক তাৰমানে কৈ পেলাই বহুত বিভিন্ন প্ৰকাৰৰ তাৰমানে প্ৰলোভন দি পইচা আদায় কৰিছে তাৰমানে প্ৰতিমাহে 6% হাৰত লাভ দিয়াৰ টোপেৰে মুছলপুৰত লুটপাত চলাইছিল মাইনাও ব্ৰহ্মই তৎসত্ত্বেও 8 বছৰে গা লৰা নাছিল মাইনাৰ হাতত ধন তুলি দিয়া বিনিয়োগকাৰী শেহতীয়াকৈ দীপাংকৰ বৰ্মন বিশাল ফুকন আৰু ৰঞ্জিত কাকতিকে ধৰি বহুজনৰ প্ৰবঞ্চনা পোহৰলৈ অহাৰ পিছতহে গা লৰিল মুছলপুৰৰ বিনিয়োগকাৰীৰ লগতে বিনিয়োগ কৰা ধন বিচাৰি মাইনাৰ ঘৰ পালেহি বহু লোক কিন্তু তাৰ পূৰ্বে ঘৰ এৰি পলাল মাইনাও ব্ৰহ্ম ঘৰত তলা ওলমাই মাইনাৱে লগত লৈ গ'ল গিৰিয়েককো সি বিজনেছ বুলি কৈছিলে বিজনেছটো ঠিক এই সময়তটো ট্ৰেডিঙৰ কথা কৈছিলে ই ট্ৰেডিঙৰ কাৰণে গাঁৱৰ মানুহবিলাকক বা অঞ্চলৰ মানুহবিলাকক তেখেতে কলাক তাৰ কাৰণে ৰাইজবিলাকে এটা ট্ৰেডিং কৰাৰ কাৰণে এটা কিবাটো দিলাক ঠিক তেনেকুৱা সি ট্ৰেডিঙৰ কাৰণে ৰাইজবিলাকৰ পৰা পইচাটো লৈ লৈছে তাৰমানে 100 কোটিৰ মানে কাষে পাশে আছে আৰু মানে কিমান মানুহ হৈছিল মানে 8000 মানুহ পপুলেশ্যন থোৱাটো আমি গম পাওঁ 8000 মান ময়ো আছিলোঁ ময়ো ভিক্টিম হৈ এটা সপৰিয়ালে মাইনাও ব্ৰহ্মৰ পলায়নৰ পিছতহে মুছলপুৰৰ বিনিয়োগকাৰীৰ চকু পৰিল ঠায়ে ঠায়ে থকা প্ৰবঞ্চকৰ কোটি কোটি টকাৰ সম্পত্তি বিনিয়োগ কৰা ধন হেৰুৱাই শ শ লোক এতিয়া দ্বাৰস্থ হৈছে মুছলপুৰ আৰক্ষীৰ মুছলপুৰৰ পৰা মনোহৰ ৰাজমুখীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট